জনাৰ্দন গোস্বামীৰ কবিতা ৰামধেনু পাঠ কৰিছে অৱনী বৰাই। শৈশৱত লেক কৰা কলমৰ চিয়াহীয়ে নীলা কৰে চোলাৰ এফাল বুকু। তেতিয়া নাজানো নীলা মানে কি। এদিন সাগৰৰ বুকুৰ পৰা আকাশ চাই বলিয়া হলো। টুলুঙা নাৱৰ কাষে কাষে দেখিলো নীলা নীলা পানীত ৰঙা ৰঙা মাছৰ নাচ। তীব্ৰ হলাহল পান কৰা নীলকণ্ঠৰ নীলা বেদনাই মোকো সাবটি ধৰে। তথাপি মই শেষ হৈ নাযাওঁ, কাৰণ অপৰাজিতাই মোক লৈ আহে এখন অৰণ্যলৈ, য'ত ক্ৰমাৎ নীলাৰ পৰা সেউজীয়া হওঁ। বিষাক্ত সাপৰ শৰীৰত আঁকি থোৱা অদ্ভুত ৰঙৰ শোভা চাই মুগ্ধ হওঁ। মৰমৰ চৰাইবোৰেও গান গাই গাই ৰং ছটিয়াই দিয়ে সিহঁতৰ ধুনীয়া পাখিৰে। ৰ'দে জ্বলা শিমলুৰ ৰঙা ফুলে মোৰ ৰঙা তেজ উতলা কৰে। পিছে মই শান্ত হওঁ মেটেকা ফুলত। তাতেই শেষ নহয় মোৰ ৰঙৰ মেলা। জীৱনৰ ভগ্ন কাঁচেৰে জিলিকি উঠে মোৰ অপূৰ্ব বৰ্ণালী। মই জানো এদিন সকলো ৰং শুহি মই আন্ধাৰ হৈ যাম। সকলো পোহৰ পান কৰি হৈ যাম এটা মৃত নক্ষত্ৰ।